নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই Povilent M অইনমেণ্টৰ বিষয়ে আলোচনা কৰিম। এই Povilent M মলমটো কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, এই মলমটোত কি উপাদান আছে, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ মূল্য কিমান, কেনেদৰে ব্যৱহাৰ কৰিব লাগে আৰু ব্যৱহাৰ কৰাৰ পিছত কিবা সাইড ইফেক্ট হ'ব নেকি আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, Povilent M অইনমেণ্টটো মেনুফেকচাৰ কৰিছে ইলেক্সিৰ লাইফ কেয়াৰ প্ৰাইভেট লিমিটেডে। ইয়াত থকা মূল কণ্টেণ্টটো হ'ল ইয়াত আছে Povidone Iodine আছে 5%, মেট্ৰনিডাজল IP আছে 1% আৰু এল'ভেৰা আছে 1.50%। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, Povilent M অইনমেণ্টৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই Povidone Iodine মলমটো সাধাৰণতে ছালৰ সংক্ৰমণৰ চিকিৎসাত ব্যৱহাৰ কৰা হয়। এই মলমটো এণ্টিছেপ্টিক আৰু বীজাণুনাশক ঔষধ শ্ৰেণীৰ অন্তৰ্গত। ই সৰু সৰু পুৰা ছিদ্ৰ ছালত কাটি যোৱা অংশত ব্যৱহাৰ কৰা হয়। ঘৰখনৰ ফলত ছালৰ প্ৰথম তৰফটো খুচৰি পেলোৱা আদি এনেকুৱা ইনফেকশ্যনত এই মলমটো ব্যৱহাৰ কৰা হয়। এই মলমটোত সাধাৰণতে আয়োডিন থাকে। ই সংক্ৰমণ সৃষ্টিকাৰী অণুজীৱৰ বৃদ্ধিত বাধা দি কাম কৰে। সৰু অণুজীৱ হিচাপে আয়োডিনে অণুজীৱৰ ভিতৰত সহজে প্ৰৱেশ কৰি প্ৰয়োজনীয় প্ৰটিন, নিউক্লিঅটাইড আৰু ফেটি এচিডক অক্সিডাইজ কৰি কোষৰ মৃত্যু ঘটায়। বন্ধুসকল, এই Povidone M মলমটো সাধাৰণতে অকল বাহ্যিক ব্যৱহাৰৰ কাৰণে ব্যৱহাৰ কৰা হয়। আপোনাৰ কটা অংশ বা পোৰা অংশত ভালদৰে লগাব লাগিব। এই মলমটো আপোনালোকে দিনত 2 বাৰ বা 3 বাৰ ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, এই Povidone Iodine মলমটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছালৰ ৰঙা পৰা, ছাল শুকাই যোৱা, আক্ৰান্ত স্থানত খুজুলি হোৱা এনেকুৱা ধৰণৰ ছাইড ইফেক্টে দেখা দিব পাৰে। বন্ধুসকল, পাৰ্শ্বক্ৰিয়া বেছিদিন থাকিলে আপোনালোকে চিকিৎসকৰ পৰামৰ্শ ল'ব। আপোনাৰ যদিহে আগৰ পৰা এলাৰ্জিক সমস্যা আছে, তেন্তে আপোনালোকে এই মলমটো ব্যৱহাৰ কৰাৰ আগতে ডক্টৰক জনাব লাগিব। যদি আপোনাৰ যকৃত বা থাইৰয়ডৰ ৰোগ আছে, বৃক্কৰ সমস্যা আছে, এনেকুৱা ক্ষেত্ৰত আপোনালোকে ডক্টৰক জনাব লাগিব। যদিহে আপুনি কোনো ধৰণৰ লিথিয়াম থেৰাপি বা তেজস্ক্ৰিয় আয়োডিন চিকিৎসা কৰি আছে, তেন্তে আপোনালোকে চিকিৎসকক জনাব লাগিব। তো বন্ধু বান্ধৱীসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। এই Povidone M মলমটোৰ বিষয়ে ইনফৰমেশ্যন এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই মলমটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।